নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম কেইটামান ইম্পৰ্টেণ্ট যিকে আলোচনা কৰিম ছ' এইখিনিতে কৈ থওঁ আপোনালোকৰ বহুতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই ছ' আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব চ' আহক আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথম কুৱেশ্যনটোত আছে বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ছ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ক'টো জেনেভাত অৱস্থিত বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় জেনেভাত আছে ছ' নেক্সট কুৱেশ্যন গৈছোঁ কুৱেশ্যন নাম্বাৰ টু ডব্লিউ ডব্লিউ ডব্লিউৰ সম্পূৰ্ণ ৰূপটো কি সুধিছে ফুল ফৰ্মটো সুধিছে চ' অপশ্যনবিলাক দিয়া আছে আপোনালোকে চাওক আৰু যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ভিডিঅ'টো পজ কৰি আপোনালোকে কমেণ্ট কৰিব ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ ক টো ৱৰ্ল্ড ৱাইড ৱেব ডব্লিউ ডব্লিউ ডব্লিউৰ ফুল ফৰ্ম হৈছে ৱৰ্ল্ড ৱাইড ৱেব নেক্সট কুৱেশ্যনত কৈছোঁ ভাষাৰ ভিত্তিত গঠন হোৱা প্ৰথমখন ৰাজ্য হ'লবিলাক চাওক অন্ধ্ৰপ্ৰদেশ গুজৰাট মহাৰাষ্ট্ৰ আৰু ওপৰৰ এটাও নহয় দিয়া আছে ইয়াৰ শুদ্ধ অন্তটো হৈছে অপশ্যন নম্বৰ ক টো অন্ধ্ৰপ্ৰদেশ নেক্সট কুৱেশ্যন মানৱ উন্নয়ন সূচাংক হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স তলৰ কোনটো সংস্থাই জাৰি কৰে ছ' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নাম্বাৰ ক টো ইউ এন ডি পি এ জাৰি কৰে ইউ এন ডি পি নেক্সট কুৱেশ্যন অলকানন্দ কাব্য গ্ৰন্থখন কোনে ৰচনা কৰিছিল ছ' অপশ্যনবিলাক দিয়া আছে আপোনালোকে চাই লওক যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ শ টু নলিনীৱালা দেৱী অলকানন্দ কাব্য গ্ৰন্থখন ৰচনা কৰিছিল নলিনীবালা দেৱীয়ে ধন্যবাদ আজি ভিডিঅ'টোত এইকেইটাই চিলেক্ট কৰিছোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ